নমস্কাৰ প্ৰিয় দৰ্শক এখাৰ কথা আছে নহয় কাৰোবাৰ হৃদয় জিনিবলৈ হলে একেবাৰে চমু পথটো হৈছে পেটেৰে সুমুৱ অৰ্থাৎ কাৰোবাৰ হৃদয় আমি সুস্বাদু খাদ্যৰে অতি সহজে জিনিব পাৰোঁ আৰু ভাৰতবৰ্ষই এই খাদ্যৰ ডিপ্লমেচি অন্তৰ্ভুক্ত কৰিছে এইবাৰ জি টুৱেণ্টি শিখৰ সন্মিলনত মাৰ্কিন ৰাষ্ট্ৰপতিক যি ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতিয়ে আপ্যায়ন কৰিছিলে ডিনাৰৰ অভ্যৰ্থনা কৰিছিল ডিনাৰৰ নৈশ ভোজৰ শনিবাৰে ন ছেপ্টেম্বৰ তাৰিখে সেই নৈশ ভোজত আছিলে সকলো নিৰামিষ আইটেম সেই নৈশ ভোজত কোনো ধৰণৰ আমিষ ব্যঞ্জনৰ স্থান নাছিলে আৰু এক প্ৰকাৰ ভাৰতবৰ্ষৰ যি পৰম্পৰা নিৰামিষ আপ্যায়নৰ নিৰামিষ ব্যঞ্জনৰ বিভিন্ন সুস্বাদু নিৰামিষ ব্যঞ্জনৰ সেই ব্যঞ্জনসমূহৰ সৈতে এক প্ৰকাৰ চিনাকি কৰাই দিয়া হ'ল মাৰ্কিন ৰাষ্ট্ৰপতিক আৰু দেখা পৰিলক্ষিত হ'ল এইবাৰ জি টুৱেণ্টি ছামিটত ভাৰতবৰ্ষই যাক গেষ্ট্ৰনমিকেল ডিপ্ল'মেচি বুলি কোৱা হয় আহাৰৰ কূটনীতি বুলি কোৱা হয় খাদ্যৰ আমাৰ যি পৰম্পৰাগত খাদ্য খাদ্যৰ কূটনীতি বুলি কোৱা হয় সেই কূটনীতি প্ৰয়োগ কৰি সফলতা লাভ কৰিলে প্ৰথম দিনাই দিল্লী ডিক্লেৰেশ্যন ঘোষণা হ'ল আৰু প্ৰথম দিনাই বিশ্বৰ যিকেইখন দেশৰ ৰাষ্ট্ৰ মুৰব্বী একত্ৰিত হৈছিল জি টুৱেণ্টি দিল্লীত ভাৰত মণ্ডপমত তেওঁলোকে সহমত পোষণ কৰাৰ ফলশ্ৰুতিত প্ৰথম দিনাখনেই দিল্লী ডিক্লেৰেশ্যনৰ দিল্লী ডিক্লেৰেশ্যন সম্ভৱ হৈ উঠিল কেইটামান বৃহৎ ঘোষণা সম্ভৱ হৈ উঠিল চীনক প্ৰত্যাহ্বান জনাবলৈ কেইটামান বৃহৎ ঘোষণা সম্ভৱ হৈ উঠিল সেই ঘোষণাৰ কথা চমুকৈ পিছত ক'ম কিন্তু মই আজি খাদ্যৰ বিষয়ে ক'ব বিচাৰিছোঁ খাদ্যৰ যি কূটনীতি ফুড ডিপ্ল'মেচি সেই বিষয়ে কিছু কথা ক'ব বিচাৰিছোঁ বিশেষকৈ গেষ্ট্ৰনমিকেল ডিপ্ল'মেচিৰ কিছু কথা ক'ব বিচাৰিছোঁ প্ৰিয় দৰ্শক মন কৰিব ভাৰতৰ ৰাষ্ট্ৰপতিগৰাকীয়ে যি নৈশ ভোজৰ আহ্বান জনাইছিল নৈশ ভোজৰ নিমন্ত্ৰণ দিছিলে বিভিন্ন ৰাষ্ট্ৰপ্ৰধানক সেই নৈশ ভোজে শিৰোনাম দখল কৰিছিল কাৰণ যিখন নিমন্ত্ৰণী পত্ৰ আছিল সেই নিমন্ত্ৰণী পত্ৰখনৰ শীৰ্ষত ইংৰাজী ভাষাত প্ৰেচিডেণ্ট অফ ইণ্ডিয়া লিখাৰ পৰিৱৰ্তে দ্ৰুপদী মুৰ্মু ভাৰতৰ ৰাষ্ট্ৰপতিয়ে প্ৰেচিডেণ্ট অফ ভাৰত লিখিছিল অৰ্থাৎ ইংৰাজী ভাষাটো ভাৰত নামটোত সুমুৱাইছিল আৰু ভাৰত নামটো সেই আন্তঃৰাষ্ট্ৰীয় মঞ্চখনত ভাৰত নামটোক পুছ কৰাৰ এক প্ৰক্ৰিয়া বা এক নীতি গ্ৰহণ কৰিছিলে যাৰ ফলশ্ৰুতিত সেই নিমন্ত্ৰণী পত্ৰখনে শিৰোনাম দখল কৰিছিল এইবাৰ মেনুখনে শিৰোনাম দখল কৰিছিল যি খাদ্যৰ তালিকাৰে আপ্যায়ন কৰা হৈছিল বিদেশী ৰাষ্ট্ৰপ্ৰধানসমূহক সেই খাদ্যৰ তালিকাই দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে মন কৰিব মাৰ্কিন ৰাষ্ট্ৰপতি বা অন্যান্য দেশৰ ৰাষ্ট্ৰপ্ৰধানসমূহৰ যিহেতু আমিষ খাদ্যই তেওঁলোকৰ মূল খাদ্য ৰাতিপুৱা ব্ৰেকফাষ্টৰ পৰাই তেওঁলোকে তেনেধৰণৰ বহু আমিষ খাদ্য গ্ৰহণ কৰে তেওঁলোকক কিন্তু ভাৰতবৰ্ষত সোৱাদ ল'বলৈ এক সুবিধা দিয়া হ'ল ভাৰতবৰ্ষৰ নিৰামিষ খাদ্যৰ মেইন কোৰ্চত কি আছিলে মেইন কোৰ্চত আছিলে আমাৰ অসমীয়া ভাষাত ক'বলৈ হ'লে কঁঠাল আৰু কাঠফুলাৰ ভাজি তেওঁলোকে ইংৰাজীত নাম দিছে জেক ফ্ৰুট গেলেট ছাৰ্ভড উইথ গ্লেজড ফৰেষ্ট মাছৰুম সেয়া দিয়া হৈছিল লগতে আছিল মচমচীয়া কণী ধানৰ চাউলৰ ভাত আৰু নৰসিংহ পাত ছটিওৱা ফ্ৰাইড নৰসিংহ পাত ছটিওৱা কেৰেলাৰ ৰঙা চাউল সেয়া আছিল মেইন কোৰ্চত আৰু ইয়াৰ নাম দিয়া হৈছে লিটিল মিলেট ক্ৰিস্প এণ্ড কাৰী লিফ টোষ্ট কেৰেলা ৰেড ৰাইচ এই ব্যঞ্জনবিধৰ নাম এই ব্যঞ্জনবিধৰ বিশ্লেষণ বৰ্ণনা আৰু এই ব্যঞ্জনবিধৰ নাম দিয়া হৈছে বনবৰ্ণম অৰ্থাৎ সম্পূৰ্ণ প্লান্ট বেছড ডায়েট আমাৰ ভাষাত নিৰামিষ খাদ্য ইয়াত কোনো ধৰণৰ আমিষ খাদ্যৰ পৰশ নাই কোনো ধৰণৰ জন্তুৰ যিসমূহ জন্তুক খাদ্য হিচাপে গ্ৰহণ কৰা হয় সেই জন্তুসমূহৰ কোনো ধৰণৰ উপকৰণৰ পৰোক্ষ বা প্ৰত্যক্ষভাৱে ইয়াত সংমিশ্ৰণ হোৱা নাই আৰু আপোনালোক সকলোৱে জানে ভাৰতবৰ্ষই এইবাৰ মিলেটক যাক এক প্ৰকাৰ আমাৰ ভাষাত কণিধান বুলি ক'ব পৰা যায় মিলেটক সম্পূৰ্ণ প্ৰচাৰ দিয়া পৰিলক্ষিত হৈছে আৰু বিভিন্ন ব্যঞ্জন কেৱল সেই নৈশ ভোজেই নহয় বিভিন্ন সময়ৰ হোটেলবোৰতো ৰাষ্ট্ৰপ্ৰধানসমূহক পৰিৱেশন কৰিবলৈ বিভিন্ন ব্যঞ্জন মিলেটৰ বিভিন্ন ব্যঞ্জন প্ৰস্তুত কৰা হৈছে সেই বিষয়ে আহিম আৰু যিহেতু এইবাৰ উন্নয়নশীল দেশসমূহৰ বা অনুন্নত দেশসমূহৰ কণ্ঠ প্ৰদান কৰিছে ভাৰতবৰ্ষই জি টুৱেণ্টি ছামিটত আৰু উন্নয়নশীল আৰু অনুন্নত দেশসমূহত খাদ্য সংকটে দেখা দিছে আৰু ভাৰতবৰ্ষই বিশ্বাস কৰে এই খাদ্য সংকট কেৱল প্ৰতিৰোধ কৰা যাব মিলেটৰ খেতি কৰি বা মিলেটৰ প্ৰচাৰ দি মিলেটক খাদ্যভাস হিচাপে গ্ৰহণ কৰি এই খাদ্য সংকট দূৰ কৰিব পৰা যায় কাৰণ যিধৰণে গ্ল'বেল ৱাৰ্মিং হৈছে পৃথিৱীখন গৰম হ'বলৈ ধৰিছে এই গৰম পৃথিৱীখনত মিলেটৰ যি খেতি সেই খেতি সহজভাৱে কৰিব পৰা যায় মিলেট হৈছে এক প্ৰকাৰ ইংৰাজীত ক'বলৈ হ'লে ক্লাইমেট ৰেচিষ্টেণ্ট ক্ৰপ এতিয়া আহোঁ ষ্টাৰ্টাৰত কি আছিল মেইন কোৰ্চৰ কথা ক'লোৱেই ষ্টাৰ্টাৰত কি আছিল ষ্টাৰ্টাৰত আছিলে মচমচীয়া ফক্সটেইল মিলেট পাপৰ লগত আছিলে দৈৰ ঘোল দৈ কাৰ্ড আৰু মছলাৰ চাটনি ইংৰাজীত তেওঁলোকে নাম দিছে এই ব্যঞ্জনবিধৰ বিশ্লেষণ আগবঢ়াইছে এনেধৰণে ফক্সটেইল মিলেট লিফ ক্ৰিস্প টপ টুইথ য়গ হাৰ্ট ফেয়াৰ এণ্ড স্পাইচ চাটনি
এই খাদ্যভাষৰ তেওঁলোকে নাম দিছে পাত্ৰ অৰ্থাৎ পাত মেইন কোৰ্ছৰ লগত আছিল যদি কোনোবাই অন্য কিবা খাব বিচাৰে ৰুটি ব্ৰেড বন আদি খাব বিচাৰে তেওঁলোকৰ কাৰণে আছিল পিয়াজ বীজ গন্ধযুক্ত কোমল বন ভাত খাব যিসকলে নিবিচাৰে তেওঁলোকৰ কাৰণে আছিল বাকৰ খনি আৰু মূল খাদ্যৰ পিছত মুখ মিঠা কৰিবলৈ যিসমূহ ডেজাৰ্ট আছিলে সেই ডেজাৰ্টবোৰ নাম দিয়া হৈছে মাধুৰিমা মাধুৰিমাত আছিলে ইলাচি দিয়া ইলাইচি দিয়া মিলেটৰ পায়স পুডিংছ পানীয়ত আছিলে কাশ্মীৰী কাহুৱা ফিল্টাৰ্ড কফি আৰু দাৰ্জিলিং চাহ অসমৰ চাহো আপ্যায়ন কৰা হৈছিল কিন্তু অসমৰ চাহ ভাৰত মণ্ডপমৰ ৰাষ্ট্ৰপতিগৰাকী নৈশ ভোজত আপ্যায়ন কৰা হোৱা নাই হোটেলবোৰত 5-7 সপ্তাৰকা হোটেলবোৰত যি খাদ্য যি পানীয় ৰাষ্ট্ৰপ্ৰধানসমূহক প্ৰদান কৰা হৈছিল সেই পানীয়ৰ ভিতৰত দাৰ্জিলিং টিৰ সৈতে অসমৰ চাহো আছিলে আৰু মন কৰিব এই যে মেনুখন শনিবাৰে নিশাৰ নৈশ ভোজৰ মেনুখন এই মেনুখনৰ শীৰ্ষত শিৰোনাম দিয়া হৈছে শৰৎ ঋতু মেনুখনৰ নাম দিয়া হৈছে শৰৎ ঋতু এনেদৰে লিখা হৈছে বিশ্লেষণটো এনেধৰণৰ বিভিন্ন পৰম্পৰা ৰীতি নীতি আৰু বতৰৰ সংমিশ্ৰণেৰে ভাৰত হৈছে এখন বৈচিত্ৰ্যময় দেশ খাদ্যৰ সোৱাদে সংযোগ কৰে এনে বৈচিত্ৰতাক টেষ্টে কানেক্ট কৰে এনেধৰণৰ বিবৃতিক এই সময়ত আমি উদযাপন কৰিছোঁ শৰৎ ঋতু কাৰণ এতিয়া শৰৎ ঋতু আৰু শৰৎ ঋতু আমি চেলিব্ৰেট কৰিছোঁ উদযাপন কৰিছোঁ এই খাদ্যৰ তালিকা যি খাদ্যৰ তালিকা আপোনালোকৰ সন্মুখত আছে এই তালিকাত ভৰপূৰভাৱে সোমাই আছে শৰতৰ আভাস এই খাদ্য তালিকাত প্ৰতিফলিত হৈছে ভাৰতৰ চুকে কোণে সিঁচৰিত হৈ থকা বিভিন্ন খাদ্য দ্ৰব্যৰ বা উপকৰণৰ সমাহাৰ এই তালিকাত ফুটি উঠিছে দেশৰ সমৃদ্ধিশালী ৰন্ধনৰ ইতিহাস কালিনাৰী হিষ্ট্ৰী যি বহন কৰে বহুধৈৱ কুটুম্বকণৰ ধাৰণা প্ৰিয় দৰ্শক জি টুৱেণ্টি চামিটৰ মূল উদ্দেশ্যই হৈছে বা থিমটোৱে হৈছে বহুধৈৱ কুটুম্বকম অৰ্থাৎ ওৱান ৱৰ্ল্ড ওৱান ফেমিলি ওৱান ফিউচাৰ এই পৃথিৱীৰ প্ৰতিজন ব্যক্তি প্ৰতিটো জীৱ জন্তু প্ৰতিটো জীৱ জন্তু প্ৰতিডাল গছ যাতে সমানে প্ৰতিডাল গছক যাতে কোনেও অনিষ্ট কৰিব নোৱাৰে পৃথিৱীৰ প্ৰতিজন ব্যক্তি যাতে পুষ্টিকৰ খাদ্য খাব পায় শিক্ষা গ্ৰহণ কৰিবলৈ পায় আধুনিক প্ৰযুক্তিৰ সুযোগ লোৱাৰ সুবিধা পায় বা অন্যান্য যিবোৰ মৌলিক প্ৰয়োজনীয়তা সেই প্ৰয়োজনীয়তাবোৰ সাউতকৈ নিমিষতে পাব পাৰে সেই উদ্দেশ্য আগত ৰাখি জি টুৱেণ্টি এখন শীৰ্ষ সন্মিলন অনুষ্ঠিত কৰা হৈছিল আৰু সেইকাৰণে থিমটো দিয়া হৈছিল বসুধৈৱ কুটুম্বকম ৱৰ্ল্ড ইজ ওৱান ফেমিলি এই চিন্তা এই ধাৰণা সৰুগত কৰি আগবাঢ়িছিলে ভাৰতবৰ্ষ এইবাৰ আৰু খাদ্য যথেষ্ট গুৰুত্ব দিয়া হৈছে কাৰণ ভাৰতবৰ্ষই পোষকতা কৰি আহিছে এই পৃথিৱীখন যিহেতু এটাই পৰিয়াল গতিকে ভাৰতবৰ্ষৰ ফালৰ পৰা বিভিন্ন সময়ত পৰোক্ষভাৱে নিৰামিষ খাদ্যৰ পোষকতা কৰা হৈছে বা নিৰামিষ খাদ্যৰ যোগেদি কেনেদৰে সুস্বাস্থ্যৰ গৰাকী হ'ব পাৰি ৱেলনেছৰ গৰাকী হ'ব পাৰি সেই তাৰে এক নিদৰ্শন ভাৰতবৰ্ষৰ এইবাৰ যি সুযোগ পালে প্ৰায় 30খন দেশৰ ৰাষ্ট্ৰপ্ৰধানক হোষ্ট কৰাৰ অভ্যৰ্থনা দিয়াৰ সেই অভ্যৰ্থনা এই সুযোগ ভাৰতবৰ্ষই ল'লে আৰু প্ৰিয় দৰ্শক খাদ্যই কিন্তু কূটনীতিত এক বিশেষ স্থান আগৰ পৰাই অধিকাৰ কৰি আহিছে মই এটা সৰু উদাহৰণ দিম 1972 চনত মাৰ্কিন ৰাষ্ট্ৰপতি ৰিচাৰ্ড নিক্সন চাইনালৈ গৈছিল চাইনালৈ যোৱাৰ আগতে তেওঁ কেইবামাহো চপষ্টিকেৰে খাদ্য খোৱাৰ অভ্যাস কৰিছিল কাৰণ চাইনাত দুডাল চপষ্টিক লৈ আপোনালোক সকলোৱে জানে তেওঁলোকে সৰু সৰু খাদ্যৰ দানাও খোৱাত তেওঁলোক অভ্যস্ত তেওঁলোকৰ সেইটো পৰম্পৰা দুডাল চপষ্টিকেৰে তেওঁলোকে খাদ্য খায় মাৰ্কিন ৰাষ্ট্ৰপতিগৰাকীয়ে 3 মাহৰ প্ৰশিক্ষণ লৈছিলে চপষ্টিকেৰে খাবলৈ কাৰণ তেওঁ চাইনালৈ গৈ আছিল আৰু চাইনাৰ যি টেবুল মেনাৰ যি আচৰণ খাদ্য খাই থকাৰ সময়ত তেওঁলোকে যি আচৰণ কৰে সেই সকলো আচৰণ তেওঁ শিকি লৈছিলে উদ্দেশ্য আছিলে ৰিচাৰ্ড নিক্সনৰ এটাই উদ্দেশ্য যাতে তেওঁ কোনো ধৰণৰ আচৰণ এনেধৰণে নকৰে যাৰ কাৰণে যি চাইনা যিখন হোষ্ট কাণ্ট্ৰি ক্ষোভিত হয় গতিকে সেই ধৰণৰ খাদ্য ডিপ্ল'মেচি বিগত সময়ত চলিছিল কিন্তু ভাৰতবৰ্ষই এতিয়া কাউণ্টাৰ খাই ফুড ডিপ্ল'মেচি কৰা পৰিলক্ষিত হৈছে কাউণ্টাৰ কালিনাৰী ডিপ্ল'মেচি কৰা পৰিলক্ষিত হৈছে কেনেকৈ মন কৰিব যোৱা জুলাইত যেতিয়া ভাৰতৰ ৰাষ্ট্ৰপতি সমৰ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মাৰ্কিন যুক্তৰাষ্ট্ৰলৈ গৈছিলে তেতিয়া তেওঁ মাৰ্কিন যুক্তৰাষ্ট্ৰৰ যি খাদ্যৰ পৰম্পৰা কালিনাৰী হিষ্ট্ৰী কালিনাৰী ট্ৰেডিশ্যন সেই ট্ৰেডিশ্যন মতে কিন্তু তেওঁ নিজকে পৰিচালিত কৰা নাছিল বৰঞ্চ হোৱাইট হাউচে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কাৰণে বহুকেইটা আইটেম নিৰামিষ আইটেম প্ৰস্তুত কৰিছিল প্ৰায় 100% নিৰামিষ আইটেম প্ৰস্তুত কৰিছিলে কাৰণ মানে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নিৰামিষ খাদ্য খায় আৰু এই প্ৰত্যক্ষভাৱে যাতে প্ৰতিটো নিৰামিষ খাদ্যৰ প্ৰতিটো ব্যঞ্জনে সুস্বাদু হয় তাৰ কাৰণে প্ৰত্যক্ষভাৱে জড়িত হৈ পৰিছিল ফাৰ্ষ্ট লেডি জিল বাইডেন
জিল বাইডেনে নিয়োজিত কৰিছিল এজন বিশেষ কুকক, বিশেষ চেফক, তেওঁৰ নাম হৈছে নাইনা কাৰ্টিছ। নাইনা কাৰ্টিছ প্ৰখ্যাত এজন চেফ মার্কিন যুক্তৰাষ্ট্ৰৰ। তেওঁ জনাজাত নিৰামিষ খাদ্য প্ৰস্তুতৰ কাৰণে, দেশৰ সেইখন দেশৰ আখাৰী নিৰামিষ খাদ্য ৰান্ধিব পৰা এইজন হৈছে চেফ। আৰু তেওঁক নিয়োগ কৰা হৈছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ খাদ্য কাৰণে, নিৰামিষ খাদ্য প্ৰস্তুত কৰিবলৈ। সেয়া হৈছে ভাৰতবৰ্ষৰ এক প্ৰকাৰৰ ৰন্ধন ডিপ্ল'মেচি বুলিও ক'ব পাৰে, আপোনালোকে খাদ্য ডিপ্ল'মেচিও কওক বুলি ক'ব পাৰে ভাৰতবৰ্ষৰ। আৰু ভাৰতবৰ্ষই মিলেটৰ যি পুচ, মিলেটক অগ্ৰাধিকাৰ আজিৰ পৰা দি থকা নাই, বহু বছৰ আগৰ পৰাই দি আছে। মই যি মাৰ্কিন যুক্তৰাষ্ট্ৰত জিল বাইডেনৰ হস্তক্ষেপত যি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কাৰণে নিৰামিষ খাদ্য প্ৰস্তুত কৰা হৈছিল, তাতো মিলেটে স্থান পাইছিল। দুটা ব্যঞ্জন মিলেটৰে প্ৰস্তুত কৰা হৈছিল। গতিকে মিলেটক ভাৰতবৰ্ষৰ এই উদ্দেশ্যক অগ্ৰাধিকাৰ মাৰ্কিন যুক্তৰাষ্ট্ৰই দিয়া পৰিলক্ষিত হৈছে। আৰু ইউনাইটেড নেশ্যনছে, ৰাষ্ট্ৰসংঘয়ো এই 2023 বছৰটো ইণ্টাৰনেশ্যনেল ইয়াৰ অফ মিলেট বুলিও ঘোষণা কৰিছে। আৰু এয়া হৈছে কেৱল ভাৰতবৰ্ষৰ পদক্ষেপৰ কাৰণে, ভাৰতবৰ্ষৰ এই ডিপ্ল'মেচিৰ কাৰণে। খাদ্যৰ যি ডিপ্ল'মেচি, যি ৰন্ধনৰ ডিপ্ল'মেচি, সেই ডিপ্ল'মেচিয়ে সদায় সুফল দি আহিছে আৰু এইবাৰো সুফল দিয়া পৰিলক্ষিত হ'ল। সদৌশেষত ৰবিন ডানবাৰ নামৰ যিগৰাকী ইভলিউশ্যনী চাইক'লজিষ্ট আছে, মনোবিজ্ঞানী আছে, তেওঁ কৈছিলে যেতিয়া আমি একেলগে খাওঁ তেতিয়া আমাৰ এণ্ড্ৰফিন ছিষ্টেম, মগজুৰ যি এণ্ড্ৰফিন ছিষ্টেম, সেই ছিষ্টেম সক্ৰিয় হয়। আৰু যেতিয়া এণ্ড্ৰফিন ছিষ্টেম মগজুৰ সক্ৰিয় হয়, এই নিউৰ'চেলছবোৰ সক্ৰিয় হয়, তেতিয়া মানুহে সামাজিক সম্বন্ধ স্থাপন কৰে, ছ'চিয়েল বণ্ডিং স্থাপন হয়। আৰু ভাৰতবৰ্ষই সেই নীতিৰে আগবাঢ়িলে। ভাৰত মণ্ডপমত ভাৰতবৰ্ষৰ নিৰামিষ কিছু সুস্বাদু খাদ্য সকলোৱে খালে, তৃপ্তিৰে এসাঁজ খালে। এক প্ৰকাৰ সেইবোৰ ৰাষ্ট্ৰপ্ৰধান, যদি আমি মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপ্ৰধানগৰাকীৰ কথাই কওঁ, প্ৰতিটো সাজতে আমিষ খোৱা মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতিগৰাকীক, ভাৰতৰ ৰাষ্ট্ৰপতিগৰাকীয়ে এসাঁজ হ'লেও নিৰামিষ খাদ্য খোৱালে আপ্লুত হ'ল সেইসকল। আৰু আপ্লুত হোৱাৰ ফলত ভাৰতবৰ্ষৰ বহুকেইটা কূটনৈতিক জয়ী হ'ল। আৰু তাৰে অন্যতম হৈছে জি টুৱেণ্টি সন্মিলন, শিখৰ সন্মিলন। তাৰ অন্যতম এটা সাফল্য হৈছে নিউ দেলহি ডিক্লেৰেশ্যন, যি নিউ দেলহি ডিক্লেৰেশ্যনত ভাৰতৰ সাৰ্বভৌম যি লক্ষ্য, সেই লক্ষ্যত ভাৰত উপনীত হ'ল আৰু ভাৰতে বিশ্বৰ বুকুত নিজকে প্ৰতিষ্ঠা লাভ কৰিলে। প্ৰিয় দৰ্শক, খাদ্যৰ হৈছে সেয়া শক্তি, ৰন্ধনৰ সেই বিভিন্ন ব্যঞ্জনৰ সেয়া শক্তি। দেশভেদে ব্যঞ্জন পৃথক, কিন্তু ভাৰতবৰ্ষই নিজৰ ব্যঞ্জনসমূহ এনেধৰণে কূটনীতিত ব্যৱহাৰ কৰিলে। ই এক বিশ্লেষণ। আজি শিৰোনামে এই G20 যিহেতু শিৰোনাম দখল কৰিছে, সেইকাৰণে এই বিশ্লেষণ আগবঢ়াইছোঁ, ব্যঞ্জনৰ কূটনীতিৰ এই বিশ্লেষণ। কেনে পালে জনাব, কিবা প্ৰশ্ন থাকিলে আমাক সুধিব, আমাৰ বিশেষজ্ঞৰ যোগেদি সেই প্ৰশ্ন উত্তৰ দিবলৈ আমি চেষ্টা কৰিম। আৰু আমাক সমালোচনা কৰি থাকিব, মন্তব্য কৰি থাকিব আমাৰ ইউটিউব পেজ আৰু ফেচবুক হেণ্ডেলত, আৰু সমান্তৰালকৈ পঢ়ি থাকিব, বিভিন্ন বা বাতৰিৰ কাৰণে চাই থাকিব assam.news18.com এই সন্দৰ্ভত, খাদ্য ডিপ্ল'মেচিৰ সন্দৰ্ভত এটা ডিটেইলড আৰ্টিকল, বিতংকৈ এটা প্ৰবন্ধ ছপা হৈছে, সেই প্ৰবন্ধটো আপোনালোকে পঢ়িব পাৰে। সেই প্ৰবন্ধটোৰ যোগেদি আৰু কথা আপোনালোকে জানিব। এই সৰু এটা বিশ্লেষণ আপোনালোকক আগবঢ়ালোঁ। পুনৰ কৈছোঁ, মন্তব্য কৰি থাকিব, সমালোচনা কৰি থাকিব। আপোনালোকৰ মন্তব্য সমালোচনা আমাৰ কাৰণে চালিকা শক্তি। ধন্যবাদ।